NRC খসরা থমাল বহু বিদেশীর নাম সন্দেহযুক্ত ভোটারও লাখে লাখে সোমাল NRC বিদেশী ক্ষেত্র বিষয়াই সুমুয়ালে বিদেশীর নাম অসমীয়ার জাতীয় দলিল NRC সন্দৰ্ভত দেওবাৰে এনে বহু বিস্ফোৰক অভিযোগ জ্যেষ্ঠ অধিবক্তা উপমন্যু হাজৰিকাৰ যিসকলে চিনাক্তকৰণ প্ৰক্ৰিয়াত জড়িত আছিলে NRC তেওঁলোকৰ নামে অহা নাই NRC এটা খাইৰুল ইছলামৰ কেছটো জানে এফআইআৰ ট্ৰাইবুনেল কেছ হাইকৰ্ট এতিয়া আমি কাৰ দ্বাৰা কাৰ চিনাক্তকৰণ কৰা আছে অধিবক্তা হাজৰিকাই কৰা সন্দেহ উত্থাপন কৰা অভিযোগসমূহ এতিয়া জাতি প্ৰাণ সকলোৰে মনৰ বুৰবুৰণি মুখ ফুটাই প্ৰকাশ কৰা নাই কম বুলি ভাবি থকা বহুজনে কিন্তু স্পষ্টকৈ তথ্য সহ কৈ দিলে জ্যেষ্ঠ অধিবক্তাজনে পিছে কয়ে এতিয়া বিভিন্ন মহলৰ ৰোষত পৰিছে অধিবক্তা হাজৰিকা হাজৰিকাৰ অভিযোগক নস্যাত কৰিছে কংগ্ৰেছ বিধায়ক আব্দুল ৰশিদ মণ্ডলে উপমন্য হাজৰিকা দেৱে যি ধৰণে কৈছে এই কথাটো তাৰ নিচিনা মানুহ এনেকুৱা কথা আগে পিছে কৈ থাকে শিলাদিত্য দেৱ উপমন্য হাজৰিকা এইবিলাক মানুহ আছে কাৰণেই আজি অসমত BJP আহিছে বা EDF নিচিনা দলৰ জন্ম হয় এইবিলাক মানুহৰ কাৰণে ডি ভোটাৰ মানে বিদেশী নেকি অধিবক্তা হাজৰিকালৈ এই প্ৰশ্নৰেই বিধায়ক মণ্ডলৰ অভিযোগ বিদেশী ন্যায়াধীকৰণৰ দায়িত্বত অনভিজ্ঞ মানুহ থকাৰ বাবেই ভাৰতীয় মানুহ হৈছে ডি ভোটাৰ ফৰেনাৰ্ছ ট্ৰাইবুনেলৰ জাজমেণ্ট শুদ্ধ জাজমেণ্ট অহা নাই ইয়াত পক্ষপাতিত্ব হয়তো পক্ষপাতিত্ব কৰা হৈছে নহলে তেওঁলোকে উকিলৰ ভুলৰ কাৰণে ইয়াত হৈছে নহলে একিউজজনৰ অজ্ঞতাৰ কাৰণে হৈছে নতুবা তেওঁ সময়মতে হাজিৰা দিব নোৱাৰাৰ কাৰণে এক্সপাৰ্ট ৰাই হৈছে ট্ৰাইবুনেল জাজ গোটেইখিনি ৰিভিউ হওক আপত্তি নাই কিন্তু ভাল মানুহৰ দ্বাৰা অভিজ্ঞ মানুহৰ দ্বাৰা ৰিভিউ হওক FT কোডৰ যিবিলাক মেম্বাৰ আছে তেওঁলোক কিমান অভিজ্ঞতা পুষ্ট তেওঁলোকে হেৰি জাজ BPFৰ বিধায়ক কমল সিং নাৰ্জাৰীয়েও মানি ল'ব নোখোজিলে অধিবক্তা হাজৰিকাৰ কথা বিধায়ক নাৰ্জাৰীৰ মতে NRCত ডি ভোটাৰ সোমোৱা ডাঙৰ কথা নহয় ডাঙৰ কথা NRCৰ পৰা লাখ লাখ ভাৰতীয় বাদ পৰাটোহে তাৰ মাজতে নাৰ্জাৰীৰ অভিযোগ NRCৰ পৰা বাদ পৰা 40 লাখৰ 20-25 লাখেই থলুৱা লোক মই যদি কওঁ আপোনালোকে ডি ভোটাৰ কথা কৈছে মই কম থলুৱাৰ কথা যিহেতু মই থলুৱা জনগোষ্ঠীৰ প্ৰতিনিধিত্ব কৰিছোঁ তেওঁলোকৰ বেছিভাগৰে নাম কিন্তু NRC মানে খচৰা ড্ৰাফ্ট তাৰ কিন্তু বহুতৰে বাদ পৰিছে তাত মানে প্ৰায় মানে 40 লাখৰ ভিতৰত 25-30 লাখ মানেই আমাৰ থলুৱা জনগোষ্ঠীৰ মানুহ নাম বাদ পৰি গৈছে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে সদৌ অসম ছাত্ৰ সন্থায়ো উপমন্যু হাজৰিকাক উভতি ধৰি আছুৰ সাধাৰণ সম্পাদক লুৰিণজ্যোতি গগৈয়ে ক'লে কিবা ক'বলগীয়া আছে যদি ন্যায়ালয়ত কওক এই সম্পৰ্কত কিবা অভিযোগ থাকিলে বা কিবা বিসংগতি থাকিলে সকলো বিষয় আচলতে উত্থাপন কৰিব পাৰোঁ উচ্চতম ন্যায়ালয় গতিকে আমি ভাবোঁ যে উপমান্য হাজৰিকা ডাঙৰীয়াক এই গোটেই বিষয়বোৰৰ সম্পৰ্কত উচ্চতম ন্যায়ালয়ত তেওঁ অৱগত কৰিব লাগে মুঠতে কোনেও মানি ল'ব খোজা নাই জ্যেষ্ঠ অধিবক্তা উপমান্য হাজৰিকাৰ কথা কিন্তু কিয় কথাবোৰ জানো মিছা কেমেৰা পাৰ্চন সুনীতৰ সৈতে মানস জ্যোতি বৰুৱা News 18 অসম নৰ্থ ইষ্ট